অঁ মৰ্ণিং মৰ্ণিং অঁ অঁ ভাল ভাল অঁ হৈ যাব হৈ যাব আপুনি মাত্ৰ টেণ্ডাৰখন পেলাই দিয়ক আচ্ছা আচ্ছা অঁ কেতিয়া অঁ ঠিক আছে বাই অ'কে অ'কে ছাৰ এখনিতে এটা চহী ৰৈ গৈছে নহয় হে এখনিতে মাৰিব লাগিব দিয়ক অ' শুনছি যাওঁ ছাৰে দেখা নাই ছাৰে কাম কৰি আছে যাওঁ ঠেন যাম আপুনি কলিয়ে যাম নেকি ছাৰে আমাক ভাল পায়তো ছাৰ থেংক ইউ কৈছে আমি এওঁ আমাৰ বজাৰৰ লিডাৰজন নহয়নে হয় ছাৰ অ' ছাৰ ইয়াক গুয়াকে নকটো ইয়াৰ মস্ত ফিল আছে ছাৰ ইলেকশ্যনৰ সময়ত ইয়াক কামত খাটাব পাৰিব ইয়াক পূৰা খোজ কৰি ৰখা লাগিব কোৱাচোন তুমি কিয় আহিলা নাই ছাৰ মই বুঢ়াৰ কাৰণে অহা নাইতো আপোনাক থেংক ইউ ক'ব আহিছোঁ ছাৰ অ' ছাৰ থেংক ইউ হৈ দিয়ক ছাৰ এখেতৰ বহাৰ সময়ে নাথাকে মস্ত ডাঙৰ লিডাৰ এখেতে বেছি তেল মাৰা মাৰি নকৰবি মালৰ লগত চাটনি বনাই খাই দিম মই এতিয়া ইচ্ছা কৰিলে বুঢ়া পাৰোঁ নবাবিব পাৰোঁ বাগান দিব পাৰোঁ ডেট ইজ মাই মৰ্জি ছাৰ থেংক ইউ ছাৰ ভেৰি ভেৰি মেনি মেনি হেপ্পী হেপ্পী থেংক ইউ ধন্যবাদ কি কথা কৈ আছে ছাৰ থেংক ইউ মানেতো হৈছে ধন্যবাদ মই যদি থেংক ইউ কওঁ আপুনি ক'ব ইটছ অ'কে আৰু যদি আপোনাৰ ইংৰাজী কওঁতে অসুবিধা হয় হ'ব পাৰে দিয়ক মিনিষ্টাৰ মানুহটো আপুনি ক'ব ঠিক আছে হ'ব বুজি পাইছি যাওঁ এক মিনিট আপুনি শুনি দিয়ক মাজতে যি তেলাতকৈ মাতে মালৰ লগত চাটনি বনাই খাই দিম মই ছাৰক কৈছোঁ ছাৰে ক'ব ঠিক আছে অ' ছাৰ ছাৰ থেংক ইউ ঠিক আছে হ'ব নহ'ব নহ'ব ছাৰ মই কি থেংক ইউ কিহত থেংক ইউ কেনেকৈ থেংক ইউ আপুনি বুজি পাব লাগিবতো ছাৰ থেংক ইউ ছাৰ ঠিক আছে বুজি পাইছোঁ যোৱা আহা ছাৰে বুজি পাইছি নহয় সঁচাই পাইছেতো ছাৰ মিছা কথা নক'ব দিয়ক আপুনি একো বুজি পোৱা নাই আচ্ছা ঠিক আছে ধৰি ল'লোঁ আপুনি বুজি পাইছে তেনেহ'লে কওকচোন ছাৰ কিহত থেংক ইউ কি কাৰণে থেংক ইউ কিয় থেংক ইউ মাথা মুণ্ড মই একো বুজি পোৱা নাই কি থেংক ইউ কিহৰ থেংক ইউ সোনকালে কোৱা আৰু ইয়াৰ পৰা গুচি যোৱা ছাৰ ইটাই আপুনি কামিং টু দ্য পইণ্টত আহি গৈছে ছাৰ এই যে ড্ৰাই ডেটো উঠাই দিছে না বাহ কি সাংঘাটিক ভাল কাম কৰিছে বিৰাট মহান কাম কৰিছে ছাৰ থেংক ইউ ছাৰ ড্ৰাই ডে উঠাই দিছে তাতে আপোনালোকৰ কি উপকাৰ হৈছে ঠেকটেই আপুনি কি বুজাব দিয়ক এই ড্ৰাই ডে কেইটা আহিলে আমাৰ কিমান অসুবিধা হয় আমিহে জানছোঁ অলপ মাল খাম বুলিলে মাল খাব নাপাওঁ ক'ৰবাত পাৰিলেও ব্লেকত কিনিব লাগে ডাবল দাম দি কিনিব লাগে টেনশ্যন হৈ যাওঁতো ছাৰ সেইকাৰণে আপোনাক ভেৰি ভেৰি মেনি মেনি থেংক ইউ মই এই সকলোবিলাক কাম ৰাইজৰ কাৰণে কৰিছোঁ দেশৰ উন্নতিৰ কাৰণে কৰিছোঁ ৰেভিনিউ কালেকশ্যনৰ কাৰণে কৰিছোঁ বুজি পাইছোঁ ছাৰ সেইকাৰণেতো আপোনাক থেংক ইউ ছাৰ আপুনি বিৰাট মহান কাম কৰিছে ছাৰ সেইকাৰণে ছাৰ আমি মদাপি হ'ব যে ছাৰ চিৰদিন আপোনাক মনত ৰাখিম ছাৰ হ'ব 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 উঠা পিছে তুমি ইয়ালৈ কিয় আহিলা সেইটো কোৱা অ' ছাৰ আপুনি আমাৰ আৰু এটা মহান উপকাৰ কৰিব লাগে দিয়ক আপুনি ছাৰ জানে যে মদৰ দাম এথেন অলপ কমছে নকমিলেও কথা নাই ছাৰ বাঢ়ক কিমান বাঢ়িব ছাৰ মদৰ দাম বাঢ়ি বাঢ়ি দুগুণ হওক ন' টেনশ্যন ডোণ্ট কেয়াৰ হু কেয়াৰ মাল খাইছোঁ খামে ৰেভিনিউ কালেকশ্যনৰ কাৰণে দেশৰ উন্নয়নৰ কাৰণে আমি হোল লাইফ বিন্দাছ মাল খাই যাম ছাৰ আগতে যিমান খাইছিলোঁ ছাৰ কথা দিছোঁ ডাবল খাম দেশৰ উন্নতিৰ কাৰণে খাম কিন্তু ছাৰ এটা বিৰাট প্ৰব্লেম হৈছে আমাৰ ছাৰ আমাৰ কিছুমান দুখীয়া মদাপি সতীৰ্থ আছে ছাৰ বিৰাট নিকিন মানুহ ছাৰ দেশৰ উন্নতিৰ কাৰণে মাল খাই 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 তলাওদং হৈ গৈছে ছাৰ
এটা মোটা গরিও নাই হাতত স্যার এরেন স্যার উপায় না বসে দাও উপায় না পেয়ে তিরিটুর হাতর কানর সব বিক্রি করে মাল খাই আছে স্যার চাওকচোন স্যার সংসারত কিমান অশান্তি হয়েছে তার স্যার তথাপি কিন্তু দেশের উন্নয়নের কারণে মাল খাবা এর নাই স্যার সেইকারণে আপনাক কইছো থ্যাংক ইউ স্যার আপনি স্যার এটা সাধারণ উপকার করুন এই যে আমার অন্ন সুরক্ষা আঁচনি আছে আপনি স্যার বিপিএল কার্ড দিছে তাতে কম দামত যে চাউল চেনিবিলাক দিয়েছে তাতে আরো একটা বস্তু অন্তর্ভুক্ত করক স্যার দ্যাট ইজ অন্তত প্রত্যেক দরিদ্র মোডাপিক সপ্তাহত যাতে এটা ফুল মাল ফ্রিকে খাব পারে স্যার স্যার এইটু করলে বড় উপকার হব স্যার চলেন স্যার আপনার কথা দিচ্ছি স্যার আমি এই মোটাপি সমাজে আপনার মহান হিত হিসাবে আপনার ঘোষণা করি আপনার বিভূষিত পরিবর্তনের মহা আমি লোকাল অসমীয়া ইউটিউবত আহি আছো ভিডিও ভিডিও লৈ আপোনালোকক দেখাই আছো আপোনালোকে যদি চাই ভাল পাইছে আমাক শেয়ার কৰিব লাইক কৰিব আৰু সাবস্ক্রাইব কিবা হে সাবস্ক্রাইবৰ কাখন এটা খান্তি আছে পাপাতিকা খান্তি সেইটো তো মাৰি দিব হাহাহা